নমস্কাৰ বন্ধু বান্ধৱীসকল স্বাগতম জনাইছো সকলোকে আৰু ভোটাৰ কাৰ্ড আপোনালোকে কেনেদৰে এপ্লাই কৰিব বা আবেদন কৰিব ভোটাৰ কাৰ্ডখন পাবৰ কাৰণে তাৰ ওপৰত এই ভিডিওটো বনোৱা হৈছে A2z গতিকে আপোনালোকে ভিডিওটো হেকলৈ চাব তেতিয়া আপোনালোকে ঘৰতে বহি পেনি কতো নোযোৱাকে আপোনালোকৰ নিউ ভোটাৰ কাৰ্ডৰ কাৰণে এপ্লাই কৰিব পাৰিব এতিয়ালৈকে যদি আপোনালোকৰ 18 বছৰ হৈছে যদি আপোনালোকে এতিয়ালৈকে ভোটাৰ কাৰ্ড পোৱা নাই তেতিয়াহলে ভোটাৰ কাৰ্ড এপ্লাই কৰিব পাৰিব আৰু যদি আপোনালোকৰ ঘৰৰ কাৰোবাৰ ভোটাৰ কাৰ্ড নাই বা ভোটাৰ কাৰ্ড এপ্লাই কৰিব বিচাৰে তেতিয়াহলে তেওঁলোকক এই ভিডিওটো চাই নতুনকৈ ভোটাৰ কাৰ্ড এপ্লাই কৰিব পাৰিব আৰু গভৰ্নমেন্ট অফ ইন্ডিয়াৰ এটা ওয়েবসাইট আছে voters.eci.government.in এটো হৈছে তেওঁলোকৰ অফিচিয়ালি ওয়েবসাইট ইয়াতে আপোনালোকে কি কৰিব পাৰিব ভোটাৰ কাৰ্ডৰ কাৰেকচনো কৰিব পাৰিব ভোটাৰ কাৰ্ডৰ কাৰেকচন কৰিবৰ কাৰণে আপোনালোকৰ এড্ৰেছটো চেঞ্জ কৰিব পাৰিব লগতে মোবাইল নাম্বাৰ চেঞ্জ কৰিব পাৰিব লগতে আপোনালোকৰ ভোটাৰ কাৰ্ডৰ যেটো ফটো থাকে ফটোটো চেঞ্জ কৰিব পাৰিব লগতে মোবাইল নাম্বাৰটো আপডেট কৰিব পাৰিব কাৰণ ভোটাৰ কাৰ্ডত বহুতৰ মোবাইল নাম্বাৰটো আপডেট নাথাকে তাৰ কাৰণে আপোনালোকে ফৰ্ম 8 খন ফিল আপ কৰি পিনি ভোটাৰ কাৰ্ডত যেটো নাম্বাৰ হয় নাম্বাৰটো চেঞ্জ কৰিব পাৰিব অৰ্থাৎ আপোনালোকে যেটো কাৰেন্ট চলাই আছে হেতু এড কৰিব পাৰিব নতুন ভোটাৰ কাৰ্ড এপ্লাই কৰিবৰ কাৰণে প্ৰথমতে আপোনালোকে voters.eci.government.in এই ওয়েবসাইটত আহিব লাগিব এনেকুৱা ধৰণৰ ইন্টাৰফেস দেখা পাব ওয়েবসাইট বহুত ওলাব কিন্তু এটো হৈছে গভৰ্নমেন্ট অফ ইন্ডিয়াৰ অৰ্থাৎ এটো হৈছে অফিচিয়াল ওয়েবসাইট এটা আপোনালোকৰ গুটেকিটা ফৰ্মৰ বেলেগ আছে প্ৰথমতে আমি কি কৰিব লাগিব ওয়েবসাইটটো ইন্টাৰফেসটো দেখা পাব তাৰ পিছতে লগইন আৰু সাইন আপ দেখাইছে লগইন কৰিবৰ কাৰণে মোবাইল নাম্বাৰ পাছৱৰ্ড লাগে যেহেতু আপোনালোকে যদি নতুনকৈ কৰে তেতিয়াহলে যেটো সাইন আপ বুলি অপচন আছে সাইডত তাতে টিপা মাৰিব টিপা মাৰাৰ পিছত এনেকুৱা ধৰণৰ পেজ খোল খাব ইণ্ডিয়ান ৰেসিডেন্স ইলেক্টৰ এটো বস্তুটো ইয়াতে খোল খাব ইয়াত কি কৰিব লাগিব আপোনালোকৰ মোবাইল নাম্বাৰটো ইয়াতে টাইপ কৰিব তাৰপিছত ইয়াতে ইমেইল আইডি দিব ক্যাপচা কোডটো জিএস ইয়াত বহাই দিব কন্টিনিউ কৰিব কন্টিনিউ মৰাৰ পিছতে আপোনালোকৰ যেটো মোবাইল নাম্বাৰ তাতে ওটিপি যাব ওটিপি যোৱাৰ পিছতে আপোনালোকৰ নামটো টাইপ কৰিব দিব লগতে পাছৱৰ্ড টাইপ কৰিব দিব পাছৱৰ্ডটো ক্ৰিয়েট কৰি পিনি আপোনালোকৰ ভেৰিফাই কৰি দিব তেতিয়া আপোনালোকৰ যেটো মোবাইল নাম্বাৰ হয় আৰু পাছৱৰ্ড দিছে হেতু আকৌ পুনৰ লগইন কৰিব লাগিব লগইন কৰিবৰ কাৰণে ইয়াতে লগইন অপচন বুলি এটা দেখা পাইছে নাইবা আপোনালোকে বেক কৰি দিব বেক কৰি হেপিনি এটো যেটো লগইন অপচন আছে তাতো লগইন কৰিব পাৰিব সেম প্ৰসেস এতিয়া ইয়াতে আপোনালোকে লগইন কৰিব লাগিব ৰেজিষ্ট্ৰেচন মোবাইল নাম্বাৰ নাইবা ইমেইল আইডিটো দি এটো মোবাইল নাম্বাৰটো টাইপ কৰিব আৰু যেটো পাছৱৰ্ড ক্ৰিয়েট কৰিছিলে সাইন আপ কৰোতে হেতু ইয়াতে দিব তেতিয়াতে যেটো ক্যাপচা কোড ওলাই স্মলত ওলাইছে যেনেকে ওলাইছে হেতু ইয়াতে ভৰাব তাৰ পিছত ৰিকুৱেষ্ট ওটিপি কৰিব যেটো মোবাইল নাম্বাৰ দিছিলে হে মোবাইল নাম্বাৰটো এটা ওটিপি যাব লগইন কৰাৰ পিছত পুনৰ আপোনালোকৰ এই পেজটোকে দেখা পাব যেটো আগৰ হোম পেজ আছিল এটো পুনৰ ওলাব আৰু তাতে আপোনালোকৰ লগইন হৈ যাব তাৰ পিছত এটা কি কৰিব নতুন যদি ৰেজিষ্টাৰ কৰিব বিচাৰে এটা চাব নিউ ৰেজিষ্ট্ৰেচন ফৰ জেনাৰেল ইলেক্টৰ্স ইয়াতে কি কৰিব লাগিব যদি আপোনালোকৰ 18 বছৰ হৈছে বা 18 বছৰ ওপৰ হৈছে নতুনকৈ যদি এপ্লাই কৰিব বিচাৰে তেতিয়াহলে ফৰ্ম 6 বুলি যেটো দেখা পাইছে না ফৰ্ম 6ত আপোনালোকে টিপা মাৰিব লাগিব ফৰ্ম 6ত টিপাৰ পিছতে এনেকুৱা ধৰণৰ ফৰ্ম 6ৰ যেটো ফিল আপ হয় হেতু আপোনালোকে এনেকুৱা ধৰণে খুল খাব এটা আপোনালোকে দেখা পাইছে A B C D এনেকুৱা ধৰণে আপোনালোকৰ Z লৈকে ফৰ্মখন আপোনালোকে এটা ফিল আপ কৰিব লাগিব গুটে ডাটাখিনি ফিল কৰিব লাগিব আৰু এখিনি আপোনালোকে সম্পূৰ্ণ প্ৰসেছখিনি নিজৰ মোবাইলত বা ঘৰতে এপ্লাই কৰিব পাৰিব আৰু এখিনি মন দিব আপোনালোকে ফিল আপ কৰোতে অতি সাৱধানে ফিল আপ কৰিব লাগিব কিয়নো ইয়াতে যদি কিবা ভুল হৈ যায় তেতিয়াহলে পুনৰ আপোনালোকক কাৰেকচন কৰিব নোৱাৰিব বা কাৰেকচন কৰোতে আকৌ পিছত আপোনালোকৰ জটিল হ'ব হেতু কাৰণে আপোনালোকে চাই চিটিহে এপ্লাই কৰিব যদিহে আপোনালোকে নোৱাৰে তেতিয়াহলে বাহিৰত গৈ পিনি এই ফৰ্মটো বা ভোটাৰ কাৰ্ডটো এপ্লাই কৰিবলৈ চেষ্টা কৰিব আৰু লগতে আপোনালোকে যদি কোনবা ক্যান্ডিডেট আমাৰ যদি ভোটাৰ কাৰ্ড এপ্লাই কৰিব বিচাৰে নতুনকৈ ডেসক্ৰিপচনত আমাৰ WhatsApp নাম্বাৰ দিয়া আছে ডাইৰেক্ট আপোনালোকে হে WhatsApp নাম্বাৰটোত মেছেজ কৰিব পাৰিব আৰু লগতে এপ্লাই কৰিব দিব পাৰিব তাৰ পিছত আহিলে যে এটো আমাৰ যেটো ফৰ্ম 6 হয় এটো এ পৰা কন্টিনিউয়াস এনেকে গৈ থাকিব লাগিব ফিল কৰি তো এটো আপোনালোকে কেনেদৰে ফিল কৰিব মই দেখাই দিছো ইয়াতে প্ৰথমে আমি কি কৰিব লাগিব যেটো ষ্টেট আছে ষ্টেটটো সিলেক্ট ষ্টেটত যাব এটো আসাম বুলি সিলেক্ট কৰিব লাগিব তাৰ পিছতে সিলেক্ট ডিস্ট্ৰিক্ট আপোনালোকৰ যেটো নিজৰ ডিস্ট্ৰিক্ট হয় হেতু ইয়াতে সিলেক্ট কৰি দিব তাৰ পিছতে এটা যেটো হুদিছে সিলেক্ট মানে যেটো আপোনালোকৰ পৰে এসেম্বলি কনস্টিটিউশন এটো আপোনালোকে যেটো নিজৰ হয় হেতু ইয়াতে সিলেক্ট কৰি দিব লাগিব আৰু হেতু ইয়াতে আপোনালোকৰ নিজৰ অটোমেটিক ডিস্ট্ৰিক্টটো সিলেক্ট কৰাৰ পিছতে ওলাই যাব আৰু ইয়াতে যিকিটা ওলাইছে আপোনালোকে এনেকুৱা ধৰণে ৰাখিব লাগিব এটো যদি আপোনালোকে যেটো এসেম্বলি কনস্টিটিউশন এটো সিলেক্ট কৰে হেতু ইয়াতে ওলাব তাৰ পিছতে আপোনালোকে হেতু তাতে নিজে সিলেক্ট কৰি দিব নিজৰ যেটো হয় তাৰ পিছতে এটা তলত নেক্সট অপচন বুলি আছে হেতু আপোনালোকে কৰাৰ পিছতে কি কৰিব নেক্সটত যাব লাগিব নেক্সটত টিপা লগে লগে আপোনালোকে পাৰ্সোনাল ডিটেইলছটো ফিল আপ কৰিব লাগিব এটা ফাৰ্স্ট নেম দিছে আৰু শিওৰ নেম দিছে আপোনালোকৰ যেটো ফাৰ্স্ট নেম হয় ফাৰ্স্ট নেমত আপোনালোকৰ নিজৰ নামটো দিব তাৰ পিছতে যেটো আপোনালোকৰ শিওৰ নেম হয় ইয়াতে টাইটেলটো দিব আৰু আপোনালোকে যেহেতু ইয়াতে ফাৰ্স্ট নেমটো যেতিয়া আপোনালোকে টাইপ কৰি ইয়াতে লিখিব তাৰ পিছত ইয়াতে এটো তলতে অসমীয়াত ওলাব অসমীয়াটো যদি আপোনালোকে ভুল হয় তেতিয়াহলে ইয়াতে অসমীয়া আকাৰিখা এখিনি মিলাই দিব পাৰিব তো এখিনি আপোনালোকে কেনেদৰে মিলাব আপোনালোকক মই দেখাই দিছো এটো আপোনালোকে ইয়াতে বেক কৰিব পাৰিব
তো এটা সাপোজ এক্সাম্পল আপোনালোকক মই এটা নাম দেখাই দিছোঁ তো এই নামটো যদি আপোনালোকে দিয়ে তেতিয়াহ'লে ইয়াতে অসমীয়াটো ওলাব আৰু এইটো যদি আপোনালোকে হলাই পিনি দিয়ে তেনেকুৱা ধৰণে দিয়ে এনেকুৱা ধৰণে ওলাব ইয়াত যদি আপোনালোকে আকাৰিকা কিবা যদি ভুল ওলায় তেতিয়াহ'লে ৰাইটৰ এইটো যিটো কিবোৰ্ডৰ টিপা দেখা পাইছে নহয় এইটোতে আপোনালোকে হলাই দিব পাৰিব লগতে এইটো ইয়াতে কাটিব পাৰিব এইটো ইয়াতে আপোনালোকে জাষ্ট টিপি পিনি এনেকুৱা ধৰণে আপোনালোকে যিখিনি সিম্বল হয় বা এনেকুৱা কিবা কিবি সেইখিনি ইয়াতে ইউজ কৰিব পাৰিব বা লগাব পাৰিব এইটো আপোনালোকে টাইটেলটো দিব পাৰিব এইটো হৈছে টাইটেলটো ইয়াত ধুনীয়াকৈ আহিছে এইটো যদি আপোনালোকৰ কিবা ভুল থাকে কিছুমান টাইটেল হয়তো নাহিব পাৰে তো আপোনালোকে সেইখিনি ইয়াতে সলাব পাৰিব এতিয়া এইটো ধুনীয়াকৈ আহি গৈছে অসমীয়া তো এনেকুৱা ধৰণে আহিব লাগিব আপোনালোকে অসমীয়া আৰু ইংলিছ দুটাই চাই ল'ব নামটো দিয়াৰ পিছতে ধুনীয়াকৈ আপোনালোকে কি কৰিব 2 MB সাইজৰ তলত এটা ফটো আপোনালোকে দিব লাগিব ইয়াতে দিছে যে আপোনালোকে আপলোড ফটো এটো নিজৰ ফটো দিব লাগিব এটো সাইজটো মিলাই পিনি 2 MB তলত হ'ব লাগিব ব্ৰাউজাৰ গৈ পিনি আপলোড কৰিব তাৰপৰা নেক্সটত টিপাৰ মাৰি দিব ফটো আপলোড কৰাৰ পিছত তলতে নেক্সটত আপোনালোকে টিপাৰ মাৰি দিব তাতে নেম এণ্ড শিওৰ নেম অফ এনি ওৱান অফ দা ৰিলেটিভছ এটো আপোনালোকে ফিল কৰিব লাগিব তো আপোনালোকে নেক্সট কৰি দিব তাৰ পিছতে আপোনালোকে এটো ফিল আপ কৰিব লাগিব ইয়াতে কি কৰিব পাৰিব ৰিলেটিভ এজনৰ আপোনালোকে এটা ডাটাখিনি বা ডিটেইলছখিনি ফিল আপ কৰিব লাগিব হেতু হয়তো আপোনালোকৰ নিজৰ ফাদাৰ মাদাৰ হাজবেণ্ড নাইবা ওয়াইফ আৰু লিগেল যেটো গাৰ্জেন আছে ইন কেস অফ এটা থাৰ্ড জেন্ডাৰ কথা উল্লেখ কৰিছে আমি এই চাৰিটাৰ ভিতৰত যিকোনো এটা ৰিলেটিভৰ ইয়াতে ডিটেইলছ দিব লাগিব ফাদাৰ মাদাৰ হাজবেণ্ড নাইবা ওয়াইফ যিসকল মেৰিড হয় তেওঁলোকে নিজৰ ওয়াইফ বা হাজবেণ্ডৰ নাম দিব পাৰে তেতে দিলে হাজবেণ্ডটো সিলেক্ট কৰিলে ইয়াতে যেটো নাম আপোনালোকে ফিল আপ কৰিব মই এক্সাম্পল দিছো তলত এটো এনেকুৱা ধৰণে আহিব টাইটেলটো ভৰোৱাৰ পিছত আপোনালোকৰ টাইটেলটো অসমীয়াত আহিব কিবা যদি ভুল পায় আকাৰিকাৰ এখিনি আপোনালোকে এটো যেটো বক্স আছে ইয়াতে গৈ পিনি ফিল কৰিব শুদ্ধকৈ কৰিব পাৰিব তাৰ পিছতে এই নামকিটা দিয়াৰ পিছতে নেক্সটত ক্লিক কৰিব তাৰ পিছত আপোনালোকৰ মোবাইল নাম্বাৰ আৰু ইমেইল আইডি দিব লাগিব মোবাইল নাম্বাৰটো আপোনালোকৰ যদি নিজৰ নাই তেতিয়াহলে ৰিলেটিভটো মেনশন কৰি ইয়াতে টিক মাৰ্ক কৰি পিনি ৰিলেটিভ কাবা ঘৰৰ দিব পাৰে নাম্বাৰটো আৰু যদি ইমেইল আইডিটো যদি নিজৰ নাই তেতিয়াহলে ৰিলেটিভৰ দিব পাৰে আৰু যদি মোবাইল নাম্বাৰ আপোনালোকৰ নিজৰ আছে তেতিয়াহলে নিজৰ মোবাইল নাম্বাৰটো দিব পাৰিব আৰু ইমেইল আইডি যদি নিজৰ আছে নিজৰ ইমেইল আইডিটো দিব পাৰিব ইমেইল আইডি নাথাকিলে যেটো যাৰ থাকে আপোনালোকে এটা দিব পাৰিব যদি দুটাই নিজৰ আছে তেতিয়াহলে নিজৰ গিটা ইয়াতে সেলফ বুলি সিলেক্ট কৰি ইয়াতে ভৰাই দিব তাৰ পিছত নেক্সটত ক্লিক কৰিব তাৰ পিছত কৈছে আধাৰ ডিটেইলছ ইয়াতে আপোনালোকৰ আধাৰ কাৰ্ডৰ নাম্বাৰটো দিব লাগিব আৰু ইয়াতে কৈছে আই এম নট এবল টু যদি আপোনালোকৰ আধাৰ কাৰ্ড নাই তেতিয়াহলে ইয়াতে যেটো নো বুলি দিছে হেতু টিপেনি নেক্সট কৰি দিব যদি আধাৰ কাৰ্ড আছে এটো টিপা মাৰিব আধাৰ কাৰ্ডৰ গোটেই নাম্বাৰটো ইয়াতে ফিল কৰি দিব তাৰপৰা নেক্সট কৰি দিব তাৰপিছত জেন্ডাৰটো ইয়াতে সিলেক্ট কৰি দিব আপোনালোকৰ মেল ফিমেল যি হয় তাৰপৰা নেক্সট কৰি দিব তাৰপৰা ইয়াতে কৈছে যে ডেট অফ বাৰ্থটো আপোনালোকে ইয়াতে ফিল আপ কৰিব লাগিব আৰু ডেট অফ বাৰ্থটো ইয়াতে আপোনালোকে দি দিব যেটো ইয়াতে ডেট অফ বাৰ্থ হয় নিজৰ এনেকুৱা ধৰণে আপোনালোকে গোটেইটা বস্তু ইয়াতে ভৰাই দিব তাৰপিছত এটা বস্তু আপোনালোকৰ দিব self attested copy of document supporting age proof attest এটা age proof কাৰণে আপোনালোকে প্ৰমাণপত্ৰ দিব লাগিব এনি আদাৰ ডকুমেন্ট age proof date of birth এটো এটা কথা উল্লেখ কৰিছে ইয়াতে চাব date of birth আৰু ডকুমেন্ট কি দিব লাগিব বি বুলি যেটো আছে 8b ইয়াত অলৰেডি পা মাৰিব select document বয়সৰ প্ৰমাণৰ ক্ষেত্ৰত আপোনালোকে বাৰ্থ সাৰ্টিফিকেট দিব পাৰিব আধাৰ কাৰ্ড দিব পাৰিব পেন ড্ৰাইভিং লাইসেন্স নাইবা যেটো সাৰ্টিফিকেট আপোনালোকে পঢ়ুতে পায় CBSE বা এনেকা সেবা এখিনি ক্লাছ 10 ৰ সাৰ্টিফিকেট বা এডমিটত থাকিব পাৰে সাৰ্টিফিকেটৰ কথা এটা উল্লেখ কৰিছে বা ইন্ডিয়ান পাসপোৰ্ট ইয়াত আপোনালোকৰ হয়তো আধাৰ কাৰ্ড বা পেন কাৰ্ড এই দুটাৰ ভিতৰতে কোনবা এটা থাকিব পাৰে বা বাৰ্থ সাৰ্টিফিকেট যিকিটা থাকে আপোনালোকে ইয়াতে সিলেক্ট কৰিব পান কাৰ্ড দিব বিচাৰিলে পান কাৰ্ড সিলেক্ট কৰিব ব্ৰাউজাৰত গৈ পান কাৰ্ডটো আপলোড কৰি নেক্সটত টিপা মাৰি দিব তাৰ পিছত আহিলে আপোনালোকৰ প্ৰেজেন্ট ডিটেইলছ যেটো এড্ৰেছ হয় এড্ৰেছটো দিব লাগিব হাউস বিল্ডিং বা এপাৰ্টমেন্ট ন এটো যদি আছে আপোনালোকে ইয়াতে দিব নাথাকিলে নালাগে দিব তাৰ পিছত আছে ষ্ট্ৰিক্ট যেটো লোকেলিটি বা মহলা বা ৰোড বা এৰিয়া যেটো আপোনালোকৰ গাঁওখনৰ এৰিয়া বা ৰোড হয় হেতু ইয়াতে টাইপ কৰি দিব তাৰ লগতে সেম আপোনালোকে গাঁওখনৰ নাম ইয়াতে ভৰাব লাগিব টাউন ইয়াতে দিব লাগিব আৰু ইয়াতে আপোনালোকৰ যিকিটা ভৰাব হেকিটা ইয়াতে অসমীয়াত আহি যাব একিটা আপোনালোকে ইয়াতে চাব পোষ্ট অফিসৰ নাম ইয়াতে দিব পোষ্ট অফিসৰ নাম লিখা লগে লগে ইয়াতে অসমীয়াত আহিব আকাৰিকাৰ ভুল লিখিলে ইয়াতে টাইপ কৰিব পাৰিব পিন কোডটো ইয়াতে দিব তেলসিল বা এটো মণ্ডল হয় এটো এৰিয়াটো আহিব সাৰ্কেল অফিস বা মণ্ডলৰ এটো এৰিয়াটো নাম দিব লাগিব তলতে অসমীয়াটো আহিব ডিস্ট্ৰিক্টৰ নামটো এটা আপোনালোকে সিলেক্ট কৰি দিব তাৰ পিছত এতে উল্লেখ কৰিছে ডকুমেন্ট অফ প্ৰুফ অফ ৰেসিডেন্ট প্ৰুফৰ কাৰণে কি ডকুমেন্ট দিব লাগিব এতে উল্লেখ কৰিছে এটা টিক মাৰ্ক কৰি দিব 8b টো সিলেক্ট ডকুমেন্ট এতে ওয়াটাৰ নাইবা ইলেক্ট্ৰিসিটি বিল দিব পাৰে গ্যাস কানেকশনৰ যদি কিবা বিল আছে তাৰপৰা আধাৰ কাৰ্ড কাৰেন্ট পাসবুক দিব পাৰে বা পোষ্ট অফিসৰ পাসবুক ইণ্ডিয়ান পাসবুক
আৰু এইকেইটা আপোনালোকৰ যিকেইটা আছে দি দিব আধাৰটো থাকে সকলো আধাৰটো দিব পাৰে বা বেংক পাছবুক দিব পাৰে ইলেক্ট্ৰিচিটি বিল দিব পাৰে ঘৰৰ তো সেইকেইটা যিটো আপোনালোকে আপলোড কৰে এটা সিলেক্ট কৰিব তাৰপৰা ব্ৰাউজাৰত যাব গৈ পিনি নেক্সট যিটো আছে তাতে টিপা মাৰিব তাৰপিছত ইয়াতে আপোনালোকে ফিজিক্যাল হ্যান্ডিক্যাপ হয় নেকি হেতু সুধিব PWD যদি ক্যান্ডিডেট হয় তেতিয়াহলে আপোনালোকে ইয়াতে ট্ৰেড গিটা দিব লাগিব যদি একো নহয় এটো আপোনালোকে ফিল কৰিব নালাগে PWD নহলে তাৰপিছত ডাইৰেক্ট আপোনালোকে তলত যিটো নেক্সট অপচন আছে নেক্সটত ক্লিক কৰি দিব তাৰপিছত আপোনালোকে এটো এটা জে নম্বৰ ডিটেইলছতে ফিল আপ কৰিবলৈ দিব দা ডিটেইল অফ মাই ফ্যামিলি মেম্বাৰ অলৰেডি ইনক্লুড অৰ্থাৎ ইয়াতে আপোনালোকে ফ্যামিলি মেম্বাৰৰ নাম উল্লেখ কৰিব লাগিব ৰিলেশনশিপ সুধিছে মাদাৰ ফাদাৰ হাজবেণ্ড দিছে আৰু ইয়াতে আপোনালোকে যদি মেৰিড হয় হাজবেণ্ড ওয়াইফৰ দিব পাৰিব নাইবা মাদাৰ ফাদাৰ দিব পাৰিব আৰু ইয়াতে যিটো ৰিলেশন হয় হেতু ইয়াতে সিলেক্ট কৰি দিব আৰু এটা তেওঁৰ যিটো নাম হয় নামটো ইয়াতে উল্লেখ কৰিব লাগিব ইয়াতে নামটো টিপি দিব যিটো নাম হয় তাৰপিছতে তেওঁৰ যিটো ভোটাৰ কাৰ্ডৰ নাম্বাৰ হয় ভোটাৰ কাৰ্ডৰ নামটো ইয়াতে দিব লাগিব আৰু যদি মাদাৰ হয় তেতিয়াহলে মাদাৰ বা ফাদাৰ নাম তাতে হেতু দিব এটা সিলেক্ট কৰিব ডিপেনি নামটো দিব ভোটাৰ কাৰ্ডৰ নাম দিব তাৰপৰ নেক্সটত ক্লিক কৰিব তাৰপিছতে দিব ডিক্লেৰেশন ভিলেজৰ নামটো দিব হেয়াৰবাই ডিক্লেয়াৰ যিটো আপোনালোকৰ নিজৰ ভিলেজ হয় ভিলেজটোৰ নাম দিব ষ্টেটটোৰ নাম দিব ডিস্ট্ৰিক্টটোৰ নাম ইয়াতে সিলেক্ট কৰিব ষ্টেটৰ নামটো এটা আসাম হ'ব ডিস্ট্ৰিক্টটো যিটো নিজৰ ডিস্ট্ৰিক্ট হয় আপোনালোকৰ হে নিজৰ ডিস্ট্ৰিক্টটো নিজৰ হেতু সিলেক্ট কৰি দিব তাৰপিছত এটা উঠিছে যে আই এম অৰ্ডিনাৰী ৰেসিডেন্ট এড্ৰেছ সেকশন তেটো আপোনালোকে এই ৰেসিডেন্টত কেতিয়া পৰা আছে ইয়াতে আপোনালোকে দিব লাগিব মন্থ আৰু যিটো ইয়াৰ হয় হেতু ইয়াতে দিব লাগিব ইয়াতে আপোনালোকে যিটো ইয়াতে আপোনালোকে ভিলেজ নেমটো দিব মাই বাৰ্থ ভিলেজ নেম ষ্টেট দিব ডিস্ট্ৰিক্ট দিব আৰু যিটো এৰিয়াত আপোনালোকে ওপৰত উল্লেখ কৰিলে হে যিটো এড্ৰেছ হয় এড্ৰেছটো কিমান দিনৰ পৰা আছে যদি জন্মৰ পৰা আছে জন্মৰ পৰা দিব যিসকল বিবাহিত মহিলা হয় তেওঁলোকে বিয়া হোৱা কিমান আছে হে ডেটটো ইয়াতে উল্লেখ কৰিব লাগিব তাৰপিছত সেলেক্ট তললৈ আহি পিনি আপোনালোকে প্লেসটো দিব ডেটটো ইয়াতে এপ্লাই কৰা আজি ডেটটো থাকিব তাৰপা নেক্সট কৰিব তাৰপিছতে নেক্সট টিপা পিছতে এটো ক্যাপচা কোডটো ইয়াতে বহাব দিব তাৰপা সেন্ড ওটিপি কৰিব যিটো ওপৰ নাম্বাৰ দিছিলে সেই নাম্বাৰটোত আপোনালোকৰ ওটিপি যাব আৰু ইয়াতে ভেৰিফাই কৰি প্ৰিভিউ এণ্ড সাবমিট কৰিব লাগিব তাৰপিছতে আপোনালোকে যিটো সাবমিট কৰিলে সাবমিট কৰাৰ পিছত আপোনালোকৰ গুটে নিজৰ ফৰ্মখন ওলাব তাৰপিছত আপোনালোকৰ সাবমিট কৰাৰ পিছত প্ৰিভিউ এণ্ড সাবমিট কৰাৰ পিছত আকৌ আপোনালোকৰ গুটে নিজৰ ফৰ্মখন দেখা পাব তাৰপিছত গুটে পিডিএফটো আপোনালোকে অলপ তললৈ আহিব লাগিব কি এডিটিং যদি কিবা ভুল আছে আপোনালোকে কি এডিটিংত গৈ পিনি শুদ্ধ কৰিব পাৰিব তাৰপিছত আপোনালোকে কি সাবমিট বুলি যিটো অপচন দেখা পাইছে তাতে টিপা মাৰি দিব তাৰপিছত পুনৰ আকৌ আপোনালোকে তাৰপিছত ইয়াতে কি দেখা পাব আপোনালোকে ৰেফাৰেন্স নাম্বাৰটো দেখা পাব এটো আপোনালোকে ৰাখিব বা ফটো মাৰি ৰাখিব স্ক্ৰিনশ্বট মাৰি তাৰপিছত ডাউনলোড একনলেজমেন্ট ৰিসিভ তো একনলেজমেন্ট ৰিসিভটো ডাউনলোড কৰিবৰ কাৰণে আপোনালোকে ওকে টিপা মাৰি দিব তাৰপিছত আপোনালোকে যিটো এপ্লিকেশন নাম্বাৰ পাইছিলে বা ৰেফাৰেন্স নাম্বাৰ পাইছিলে সেই নাম্বাৰটো আপোনালোকৰ মেছেজত যাব লগতে একনলেজমেন্ট ৰিসিভখনত থাকিব হেতুলৈ পুনৰ আপোনালোকে ভোটাৰছ ইচিআই গভৰ্ণমেণ্ট অফিচিয়েল ৱেবছাইটত আহিব লাগিব হোম পেজত তাৰপিছত ট্ৰেক কৰিবৰ কাৰণে আপোনালোকে কি কৰিব লাগিব ট্ৰেক এপ্লিকেশন ষ্টেটাস ইয়াতে আপোনালোকে চাব লাগিব এটো অতি আপোনালোকে এপ্লাই কৰাৰ পিছত হয়তো নাহিব পাৰে তাৰ পিছদিনা চাব পাৰে বা দেৰিকে তো ইয়াতে আপোনালোকে টেক এপ্লিকেশন ক্লিক কৰিব টেক এপ্লিকেশন ক্লিক কৰাৰ পিছত আপোনালোকে ৰেফাৰেন্স নাম্বাৰ এপ্লিকেশন যিটো একনলেজমেন্ট নাম্বাৰ পাইছিল হেতু ইয়াতে বহুৱাই দিব তাৰপা ষ্টেটটো সিলেক্ট কৰিব তাৰপিছতে সাবমিট কৰি দিব সাবমিট কৰাৰ পিছতে ষ্টেটাসটো আপোনালোকৰ শো হৈ থাকিব আৰু যেতিয়া এটো এভেইলেবল হয় তেতিয়া ডাউনলোড ইপিক ইয়াতে আপোনালোকে যাব লাগিব তাতে আপোনালোকৰ যিটো ফৰ্ম ৰেফাৰেন্স নাম্বাৰ হেতু ইয়াতে ভৰাব লাগিব ষ্টেটটো ইয়াতে সিলেক্ট কৰিব তাৰপিছতে চাৰ্জত গৈ পিনি আপোনালোকে ডাউনলোড কৰি পিনি ল'ব পাৰিব আৰু পিছত হেতু পিভিসি কাৰ্ড বনাই ল'ব পাৰিব তেনেকুৱা ধৰণে ট্ৰেক কৰিব পাৰিব অফিচিয়েল ৱেবছাইটত গৈ পিনি আৰু যদি কোনোবা ক্যান্ডিডেটে আমাৰ জৰিয়তে এই ফৰ্মখন ফিল আপ কৰিব বিচাৰে বা এপ্লাই কৰিব বিচাৰে ভোটাৰ কাৰ্ডত তেতিয়াহলে ডেসক্ৰিপচনত থকা WhatsApp নম্বৰত আপোনালোকে মেছেজ কৰিব পাৰে যদি আপোনালোকে ভোটাৰ এপ্লাইটো আমাৰ জৰিয়তে কৰিব বিচাৰে তো এইখিনি আছিল ইনফৰমেশনখিনি যদি কিবা হুৰিৰে থাকিলে কমেন্ট কৰিব পাৰে বা টেক্সট কৰিব পাৰে তো এতিয়ালৈ মানে ধন্যবাদ